Hello viewers, this is Shovik once again and you are watching Cook and Move. আজি আমি এটা নতুন ধৰণৰ বেঙেনা ফ্ৰাই ট্ৰাই কৰিম। Hopefully guys আপোনালোকেও এইটো ভেৰিয়েন্ট বেঙেনা ফ্ৰাই ট্ৰাই কৰিছে। আজি লগত আমি আমাৰ থালিত মুগু ডালি এটা স্পেশাল ভেৰাইটি আমি ট্ৰাই কৰিম আৰু লগত ফুলকবি আৰু roast যেটো আপোনালোকেও ট্ৰাই কৰিছে সেইটো আমি প্ৰিপেয়াৰ কৰিম। সো গাইজ আমাৰ লগত থাকক আৰু চাই থাকক। আমি স্পেশালি আজি বেঙেনা ফ্ৰাইটো ট্ৰাই কৰি আছো। সেইটো আমাৰ মেইন আজি ইম্পৰ্টেন্ট এটা টপিক বেঙেনা ফ্ৰাইটো আৰু লগত মুগু ডালি আৰু ফুলকবিৰ roastটো আমি ট্ৰাই কৰিম। থালিটো আমি কেনেকৈ প্ৰিপেয়াৰ কৰিছো সেইটো অলপ চাই থাকিব আৰু ভিডিওটো ভাল লাগিলে লাইক কমেন্ট আৰু শেয়াৰ কৰিব আৰু আমাৰ চেনেলখন সাবস্ক্ৰাইব কৰি দিব। সো গাইজ আমাৰ লগত থাকক। টোটেল থালিটো আমি ৰেডি কৰি আছো আৰু আপোনালোকে চাই থাকক কেনেকৈ আমি ট্ৰাই কৰি আছো গোটেই থালিটো প্ৰিপেয়াৰ কৰিবৰ কাৰণে যিখিনি ইনগ্ৰেডিয়েন্টছ আমি ইউজ কৰিম সেইখিনি হোপফুলি আপোনালোকৰ ওচৰত যিখিনি দোকান আছে তাত এভেইলেবল আছে। সো গাইজ সেইটো বিষয়ত আপোনালোকৰ কোনো প্ৰবলেম নহব আৰু আশা কৰিছো আপোনালোকক ভিডিওটো ভাল লাগিব। আমাৰ লগত থাকক। সো আমি বেঙেনা ফ্ৰাই কৰিবৰ কাৰণে ইয়াত চাवल কা আটা যেটো পোৱা যায় পেকেজড অৱস্থাত পোৱা যায় সেইটো আমি লৈ লৈছো আৰু চাউলৰ গুড়ি হয় বেসিক্যালি আপোনালোকে এটো ঘৰতো ৰেডি কৰিব পাৰে চাউলৰ গুড়ি হয় এটো আৰু ইয়াত আমি যেটো এড কৰিম সেইটো হ'ল অলপ হালধি আমি ইয়াত এড কৰি দিম কালাৰ আহিবৰ কাৰণে অলপ হালধি এড কৰি দিছো আৰু লগত আমি যেটো দিম সেইটো হ'ল নিমখ দিব লাগিব নিমখটো আমি এড কৰি দিছো এতিয়া আমি এটো চাউলৰ গুড়ি যেটো আছে সেইটো আমি বেটাৰ বনাই লম এটা আৰু তাৰ কাৰণে অলপ পানী দিব লাগিব ইয়াত বেছি পাতল কৰিলে অসুবিধা হ'ব লাগি নধৰিব বেঙেনাৰ লগত সো এটো অলপ ডাঁটকে বনাব লাগিব এই বেটাৰটো আমি ৰেডি কৰি আছো এতিয়া চাউলৰ গুড়ি লগত নিমখ আৰু অলপ হালধি আৰু লগত পানী দি এটো বেটাৰটো ৰেডি কৰিম আমি অলপকে পানী দি এটো ৰেডি কৰিব লাগিব নহলে ঢিলা হৈ যাব পাৰে বেটাৰটো ৰেডি কৰি অলপ দেৰি ইয়াক থাকিব দিব লাগিব সো फ्रेंड्स আমাৰ কেৰাহীটো গৰম হৈ গৈছে আৰু আমি ইয়াত দি দিছো সয়াবিন অয়েল ফৰচুন সয়াবিন অয়েল ফৰচুনৰ সয়াবিন অয়েলটো অলপ বেটাৰ হয় সেইকাৰণে আমি ফৰচুন সয়াবিন অয়েলটো ইউজ কৰো আৰু এতিয়া আমি এটো এনেকে যেটো বেটাৰটো ৰেডি কৰিছিলো সেইটো বেটাৰত এটো অলপ ডুবাই দিব লাগিব আৰু এটো লাগি ধৰিব আৰু তাৰ পিছত এনেকে লাহেকে এৰি দিব আৰু এটা পিস আছে ইয়াত চাউলৰ গুড়ি দিয়াৰ যেটো মেইন এডভান্টেজ সেইটো হ'ল এটো মচমচিয়া থাকিব আৰু চাউলৰ গুড়ি আৰু বেচনৰ লগত যেটো ডিফাৰেন্স বেচনৰটো অলপ কোমল হৈ যায় আৰু চাউলৰ গুড়িটো কিন্তু কোমল হৈ নাযাব এটো মচমচিয়া থাকিব অলপ গৰম অৱস্থাত খালে কিন্তু এটো এটা ডিফাৰেন্ট টেষ্ট আপোনালোকে পাব অলপ দাঁতকে কাটিব যেনেকৈ আমি দেখুৱাই আছো বেঙেনাটো আমি কাটিছো ব্ৰিঞ্জলটো অলপ এটো যেটো উইথ আছে সেটো অলপ বেছি ৰাখিব লাগিব
মিহিকে নাকাটিব ইমান মান অলপ ডাঙৰ থাকিব লাগিব So friends, আমাৰ এটো ৰেডি হৈ গৈছে এতিয়া আমি নমাই লম এটো ঠাণ্ডাৰ সময়ত যেটো বেঙেনা আহে এটো কোমল হয় আৰু সেই কাৰণে ঠাণ্ডাৰ সময়ত বেঙেনা এনেকুৱা ফ্ৰাই বিলাক বাৰিষা সিজনতকে বেছি টেষ্ট হয় এনেও ঠাণ্ডাৰ সময়ত বেঙেনা বিলাক বেছি টেষ্ট হয় আৰু দামটো কম হৈ যায় So guys, চাইছে এনেকুৱা কোটিংটো হৈছে আৰু বেঙেনাটো ভিতৰ ফালৰ পৰা ৰেডি হৈ গৈছে আৰু যেটো হৈছে একেবাৰে মচমচিয়া হ'ব আৰু এটো গৰম ভাতৰ লগত গৰম অৱস্থাত সাৰ্ভ কৰিব ইয়াৰ টেষ্টটো কিন্তু ঠাণ্ডা হৈ গলে এটো কমি যায় So guys, it is time to plate First of all, আমি ইয়াত যেটো ডিম সেটো হল সালাড অলপ গ্ৰীন সালাড দি দিম কুকুম্বাৰ তিয়হ আৰু লগত আমি অলপ নেমু দি দিম নেমু টেঙাটো ভিটামিন সি থাকে আৰু ইয়াত ৰাইসটো দি দিম ৰাইজৰ লগত এটো যেটো আমি মুগ দালি ৰেডি কৰিছিলো সেইটো আমি দিম ইয়াত মুগ দালি এটো ভেজ মুগ দালি নন ভেজ মুগ দালিও এদিন বনাম মাছৰ মূৰটো হেড পোৰশন যেটো আছে মাছৰ মাথাটো দি পেলাই মুগ দালিটো অলপ ডাঠ হ'ব লাগিব সেইকাৰণে সাৰ্ভ কৰাৰ আগত অলপ লৰাই দিব আৰু ইয়াত ব্ৰিঞ্জল ফ্ৰাই আমি যেটো লৈছিলো সেইটো দি দিলো আৰু লগত আমাৰ roast যেটো বনাইছিলো সেইটো আমি ইয়াত দি দিম So guys, finally plating to complete হৈ গল So friends, মই এতিয়া স্টার্ট কৰি আছো অলপ হট রাইস হ'ব লাগে তেতিয়া হলে টেষ্টটো ভাল হয় দালিটো আমাৰ গৰম আছে আমি ইমিডিয়েট ৰেডি কৰি খাই আছো একেবাৰে মুচমুচিয়া হৈছে এটো আপোনালোকে দেখিছে ভিতৰটো পুৰা সিজি কৰিছে আৰু পুৰা মুচমুচিয়া গৰম অৱস্থাত খাব লাগে আৰু বেলেগ এটা টেষ্ট পায়
আজি মানে ফাৰ্ষ্ট ফ্ল'ৰটো অলপ কাম হৈ আছে সেইকাৰণে ডাইনিং টেবুলত যাব পৰা নাই বেঙেনা ফ্ৰাইটোৱে চবতকৈ ভাল লাগিছে আৰু এটা ফ্ৰাই লৈ লওঁ গৰম অৱস্থাত মানে বেঙেনাটো বেলেগ এটা টেষ্ট হয় অকল বেঙেনা ফ্ৰাই দিয়ে খাই ল'ব পৰা যায় নেকি আৰু এটা কথা যেতিয়াই আপোনালোকে নবনায় কিয় কিন্তু গৰম অৱস্থাতেই ট্ৰাই কৰিব মানে ইমান টেষ্ট হৈ গ'ল গোটেই ভাতটো অকল বেঙেনা ফ্ৰাইটো দিয়ে খাই দিলোঁ আৰু অলপ ল'ম সৰি গাইজ ডাইনিং টেবুলত যাব পৰা নাই ভালকৈ দেখুৱাও নহ'ল চ' অলপ ট্ৰাই কৰোঁ এতিয়া তামাম হৈছে দেই মই খাই আছোঁ মই কৈ আছোঁ সেইটো নহয় সঁচাকৈ ধুনীয়া হৈছে বঢ়িয়া নহৰুৰ যিটো ফ্লেভাৰ সেইটো আহি আছে আৰু লগত গৰম মছলাৰ ফ্লেভাৰটো আহি আছে আমি একোৱেই এড কৰা নাই অকল আদা নহৰু আৰু গৰম মছলা দি ৰ'ষ্টটো বনাইছোঁ ইয়াত ঢেৰ কিবা কিবি দিব পৰা যায় মগজ বুলি এটা বস্তু আছে কুকুম্বাৰ চিড সেইটো পেষ্ট বনাই দিব পৰা যায় আফু গুটি দিব পৰা যায় পপি চিড যিটো আমি জানো আৰু এইটো কালাৰ হৈছে এইটো হোৱাইট কালাৰতো কৰিব পৰা যায় নৱৰত্ন টাইপ কৰিব পৰা যায় মিক্সড ভেজিটেবল কৰিব পৰা যায় পনীৰৰ লগত ফুলকবি কৰিব পৰা যায়
সো গাইজ মই খাই আছোঁ আপোনালোকে ভিডিঅ'খন চালে ইমান সময় আপোনালোকে উলিয়াই আমাৰ ভিডিঅ'খন চালে থ্যাংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' আৰু আমাৰ কমেণ্ট বক্সত কমেণ্ট জনাব আজি ভিডিঅ'খন ইমানতে সামৰিছোঁ অহাকালি আকৌ লগ পাম বেলেগ এটা ৰেচিপি লৈ খুব ইজি ৰেচিপি হয় আমাৰ এইবিলাক কোনো ইনগ্ৰেডিয়েণ্টছ নাই বাহিৰৰ পৰা ইম্পৰ্ট কৰা যিখিনি আমি ইউজ কৰিছোঁ সেইখিনি আপোনালোকে ওচৰে পাজৰে পাই যাব